রজনী উঠা যদুমণি রজনী প্রভাত ভইলা বনৰ হৰিণা বনতে লুকাইলা পক্ষী ঢুকু দিখে গইলা ও যাদৱ উঠা বনমালী ত্ৰিজগতৰ পতিহে কাজিয়া নকৰিবি আকৌ ৰাধিকা তুমি ইয়াতে আছা জীৱ জন্তু চৰাই চিৰিকটি মৰম কৰোঁতে কৰোঁতে নিজৰ কথা পাহৰি নাযাবা নাযাওঁ উৰ্নাথ সকলো জীৱ ভালে থাকিলে আমিও ভালে থাকিম না জীৱৰ প্ৰতি মৰম দয়া থাকিলে সিও ধৰ্ময়ে হয় দান সেই চৰাইকেইজনীৰ মাজত বালিমাহী চৰাইজনী ইমান লাগিছে নহয়নে ৰাধিকা খাইলা তোমাৰ দৰে মোৰ দৃষ্টিত সকলো জীৱই সমান মই কাকো বেছি ভালো নেপাওঁ আৰু কাকো বেছি মৰমো নকৰোঁ সকলো জীৱৰ মোৰ আত্মীয় সমনা ৰাধিকা ভাগ্যৰ বলতে মই তোমাৰ দৰে এগৰাকী সুলক্ষী লাভ কৰিছোঁ তাতোতকৈ ভাল লগা কথা তোমাৰ সকলোৰ জীৱ প্ৰতি থকা মৰম ভাল পোৱা আৰু কেতিয়াবা লঘোণত থাকিব লগা হ'লেও তুমি সদায় হাঁহিয়েই থাকা আৰু কোনোদিনে তুমি মোক বেয়া বাক্য প্ৰয়োগ কৰি কথা নোকোৱা ধন্যবাদ ঈশ্বৰ তোমাৰ দয়াৰ বলতে সকলোবিলাক সম্ভৱ হৈছে বতৰটো বৰ ভাল নহয় ৰাধিকা আজি দুয়োৱে মাছৰ উজান ধৰিব লাগিব গতিকে সোনকালে কিবা এটা বনোৱাগৈ খাই বৈ দুয়ো মাছলৈ যাওঁ ভাজি থোৱা পিঠা আছে তাকে কলপাতত বান্ধি লৈ যাম অসমীয়া কল দুটামানো আছে মই নিজ হাতে পিটিকি পিটিকি তোমাক খুৱাই দিম হ'বনে মোৰ স্বামী হ'ব হ'ব গোসানী এতিয়া ইয়াত দেৰি কৰি থাকিলে তাত গৈ অসুবিধা হ'বগৈ ৰ'বচোন স্বামী আগতে কিবা এটা দিওঁ খাই লওক তাৰ পাছত দুয়ো মাছলৈ যাম হ'ব তেতিয়াহ'লে দিয়া গৈ ব'লা পদ্ম